এয়া আকাশবাণী গুৱাহাটীৰ FM মহাবাহু। এতিয়া নিবেদন কৰা হৈছে স্বাস্থ্য সম্পৰ্কীয় অনুষ্ঠান নিদান। সমূহ শ্ৰোতালৈ শুভেচ্ছা জনাই আৰম্ভ কৰিছো নিদান। আজি নিদান অনুষ্ঠানত উপস্থিত আছে স্ত্ৰী ৰোগ বিশেষজ্ঞ ডাঃ নিখিল ৰঞ্জন ৰাজখোৱা। নমস্কাৰ ডক্টৰ ৰাজখোৱা। নমস্কাৰ। আৰু আমি যিটো বিষয় লৈছো, বিষয়টো হ'ল জননেন্দ্ৰিয় কৰ্কট ৰোগ। সাধাৰণতে এই বিষয়টো কোৱা মাত্ৰকে আমি দেখিবলৈ পাম যে বহু সংখ্যক শ্ৰোতাই হয়তো ৰেডিঅ'টো অফ কৰিব পাৰে, নহয়নে? কাৰণ সাধাৰণতে এনেকুৱা দেখা যায় শ্ৰোতাৰ মাজত প্ৰৱণতা এটা, আমি বাহিৰত যিটো শ্ৰোতাৰ লগত কথা পাতো, যে কিছুমান বিষয়ত শুনিবলৈ শংকা কৰে, লাজু কৰে। ইয়াত শংকা দুই ধৰণৰ কথা আছে, এটা হ'ল কৰ্কট ৰোগ, আনটো হ'ল মহিলাৰ যিহেতু সমস্যাৰ কথা পাতিব ওলাইছো, তেতিয়া শ্ৰোতাই ৰেডিঅ'টো পূৰা আঁতৰত থাকিবলৈ বিচাৰে বা অফ কৰাৰ প্ৰৱণতা এটা আছে। কিন্তু আমি এইখিনিতে শ্ৰোতাক নিশ্চয় আপুনিও অনুৰোধ কৰিব যে ৰেডিঅ'টোত আপুনি কোৱা কথাখিনি যদি ভালকে শুনে, এই ৰোগটোৰ পৰা বহুখিনি হাত সাৰি থাকিব পৰা যাব বা প্ৰতিৰোধৰ ক্ষেত্ৰত নিজে আগভাগ ল'ব পাৰিব। গতিকে সেই ভাবিয়েই আজি এই গুৰুত্বপূৰ্ণ বিষয়টো আপোনাৰ লগত কথা পাতিবলৈ ওলাইছো। প্ৰথমতে আমি জননেন্দ্ৰিয় কিনো, আচলতে শৰীৰৰ কোনখিনি অংশ লৈ পেলাই এগৰাকী মহিলাৰ জননেন্দ্ৰিয় হয়, এই সম্পৰ্কে আমাক ক'বনি? জননেন্দ্ৰিয় বুলি ক'লে আমি মহিলাৰ প্ৰজনন তন্ত্ৰৰ লগত যিখিনি অংগ প্ৰত্যংগ জড়িত হৈ আছে আমি সেইখিনিকে বুজিম। প্ৰথম হ'ল যোনিৰ সন্মুখৰ ভাগ, যোনি বা ভেজাইনা, তাৰপিছতে হ'ল ইউটেৰাছ বা আমি অসমীয়া জৰায়ু বুলি কওঁ, আৰু হ'ল আমাৰ ডিম্বাশয়। ইয়াৰ লগতে সহযোগী প্ৰজনন তন্ত্ৰৰ ভিতৰত আহিব স্তন। গতিকে আজি আলোচনাটো চাগে এই গোটেইকেইটা বিষয়ৰ অংগ প্ৰত্যংগখিনি লগত জড়িত যিখিনি কৰ্কট ৰোগ আছে, গতিকে সেইটোলৈ আলোচনা। এতিয়া আমি কৰ্কট ৰোগলৈকে যোৱাৰ আগতে এই চাৰিটা অংগই কেনেকৈ প্ৰজনন তন্ত্ৰৰ কামখিনি কৰে, এই সম্পৰ্কে চমুকৈ ক'ব নেকি? প্ৰজনন তন্ত্ৰৰ কাম এটা হ'ল প্ৰজনন তন্ত্ৰৰ যিটো জৰায়ুতে আমাৰ গৰ্ভধাৰণটো হ'ব, সন্তানটো ডাঙৰ হ'ব, হৈ পেলাই এটা সময়ত স্থিতি ল'ব, তাৰপিছত এটা সময়ত ডেলিভাৰী হ'ব। আৰু এই সন্তানটো হ'বৰ কাৰণে যিটো ডিম্বাণু, সি আহিব ডিম্বাশয়ৰ পৰা। ডিম্বাশয়ৰ যিটো ডিম্ব বাহী নলী আছে, তাৰ থ্ৰুৱেদি আহি পেলাই ফাৰ্টিলাইজ যিটো অভাৱ আছে, সি তাৰ থ্ৰুৱেদি আহি পেলাই গৰ্ভাশয় বা জৰায়ুত সংস্থাপিত হ'ব, হৈ পেলাই পিছত যোনিয়েদি ওলাই পেলাই বাহিৰলৈ আহিব। সেইটো হ'ল এটা, যেতিয়া সন্তানটো জন্ম হ'ব, গতিকে তাক সন্তান জন্মৰ সময়ৰ কথা। তাৰ আগতে কিবা কাম আছে নেকি, যেনেকে মাহেকীয়া ঋতুৰ লগত? ঋতুস্ৰাৱৰ লগত। আৰু সন্তানটো যেতিয়া জন্ম হ'ল, তাৰপিছত নেচাৰেলি তাক প্ৰতিপালনৰ কাৰণে তেতিয়াই স্তনৰ ৰোলটো আহিব। আৰু আপুনি যিটো কথা কৈছে যে প্ৰত্যেকবাৰ এগৰাকী মহিলা ঋতুমতী হোৱাৰ পিছত তেওঁ প্ৰত্যেকবাৰ যিটো মাহেকীয়া ঋতু চাব, সেই গোটেই বস্তুটো নিয়ন্ত্ৰণ হয় অভিৰিৰ পৰা, অভিৰি বা ডিম্বাশয়ৰ পৰা। ডিম্বাশয়ৰ পৰা হৰ্মন ওলাই জৰাৰ ভিতৰৰ যিটো তৰপ আছে, এণ্ডোমেট্ৰিয়াম বুলি কওঁ, সেই এণ্ডোমেট্ৰিয়ামত কিছুমান পৰিৱৰ্তন কিছুমান হয়। পৰিৱৰ্তন হৈ পেলাই এটা সময়ত সি এনেকুৱা ধৰণৰ হৈ থাকে, যদিহে তাতে গৰ্ভাৱস্থা হয় তেতিয়াহ'লে গৰ্ভধাৰণ কৰিব পাৰে, প্ৰতিপালন কৰিব পাৰে, সেইটো কাৰণে তাৰ পৰিৱেশটো সৃষ্টি হৈ থাকে। যদি গৰ্ভধাৰণ নহ'ল, নোহোৱাৰ লগে লগে কি হ'ব, তাৰ যিটো এণ্ডোমেট্ৰিয়াম বা ভিতৰৰ যিটো তৰপটো ডেভেলপ হয়, সেই তৰপটো মাহেকীয়া ঋতুস্ৰাৱৰ হিচাপত যোনিয়েদি ওলাই গুচি আহে। বেচিকেলি এই গোটেই কথাটো প্ৰিপেৰেশ্যনটো হয় যিহেতু প্ৰজনন তন্ত্ৰৰ লগত জড়িত, ৰিপ্ৰডাকশ্যনৰ লগত জড়িত, গতিকে এইটো সেই প্ৰক্ৰিয়াটো এটা পাৰ্ট হিচাপে এই প্ৰক্ৰিয়াটো চলি থাকে। এতিয়া আমি এইবোৰতে যেতিয়া বিসংগতি হয়, বিসংগতি হলেতো নিশ্চিতভাৱে প্ৰথম অৱস্থাতে কৰ্কট ৰোগলৈ নাযায়। হয়, কৰ্কট ৰোগ হোৱাৰ প্ৰাক মুহূৰ্তত কিছুমান নিশ্চয় সমস্যা আছে, যিবোৰ সমস্যা দেখিলে এগৰাকী ব্যক্তিয়ে ভাবিব পাৰে যে মোৰ কিবা এটা দুৰাৰোগ্য সম্ভাৱনা এটা থাকিব পাৰে, বা আমি সেই
সম্ভাৱনাটো নহবৰ কাৰণে কি কিনো পদক্ষেপ ল'ব পাৰে? প্ৰথমতে আমি জৰাৰ মুখৰ পৰা যাওঁ। জৰাৰ মুখৰ কৰ্কট ৰোগ, এইটো যিবিলাক উন্নয়নশীল দেশ আছে, উন্নয়নশীল দেশবিলাকত জৰাৰ মুখৰ কৰ্কট ৰোগৰ মহিলাৰ কৰ্কট ৰোগবিলাকৰ ভিতৰত আটাইতকৈ বেছি যদি হয় জৰাৰ মুখৰ কৰ্কট ৰোগ হয় উন্নয়নশীল দেশবিলাকত। উন্নত দেশবিলাকত আকৌ এইটো সলনি হৈছে। উন্নত দেশবিলাকত স্তনৰ কৰ্কট ৰোগ আটাইতকৈ বেছি, আৰু উন্নত দেশবিলাকত আপুনি যিটো কথা কৈছে যে ধৰক তেওঁলোকে আগতীয়াকৈ ইয়াত হয় কৰ্কট ৰোগ হোৱাৰ আগতে বা কৰ্কট ৰোগৰ প্ৰাৰম্ভিক ষ্টেজতে ইয়াক ধৰা পেলাই সেইখিনি স্ক্ৰিনিং কৰা বুলি কয়, ধৰা পেলাই পেলাই তাৰ চিকিৎসাৰ ব্যৱস্থা কৰি পেলাই তাক নিয়ন্ত্ৰণলৈ অনা হৈছে। গতিকে ধৰক জৰাৰ মুখৰ কৰ্কট ৰোগ হোৱাৰ সম্ভাৱনীয়তা কোনবিলাক লক্ষণে সেই কথাটো দেখুৱাইছে। যিবিলাক মহিলা ধৰক অত্যাধিক বগা চাপ হৈ আছে বা বগাৰ লগত অকণমান ৰঙচুৱা ধৰণৰ চাপ হৈছে বা কেতিয়াবা পায়খানা বা পেচাব কৰিবলৈ বহুতে জোৰ দিওঁতে কেতিয়াবা জুনিয়ে দি অকণমান ৰক্তক্ষৰণ হৈছে বা ধৰক মাহেকীয়াটো খেলিমেলি হৈছে, বহুত বেছি মাহেকীয়া হৈছে কিন্তু মাজৰ সময়ছোৱাটো কেতিয়াবা অকণমান ব্লিডিং হয় বা তেওঁৰ পতিৰ লগত সংগম কৰাৰ পিছত পোষ্টকয়টেল ব্লিডিং যিটো যেতিয়া অকণমান দেখিছে ব্লিডিং হৈছে, এনেকুৱা ধৰণৰ কথাবোৰত তেওঁলোকে সন্দেহ কৰিব পাৰে যে এইটো কিজানি কৰ্কট ৰোগৰ প্ৰাৰম্ভিক লক্ষণ হ'ব পাৰে। বয়সৰ কথাটো আছে, আৰম্ভণিতে হ'ব পাৰে, 20-22 বছৰ আচলতে কি যিমান সোনকালে বিয়া হৈছে গতিকে সেই বয়সতকৈ বেছি জড়িত হৈ আছে আৰ্লি ছেক্সুৱেল এক্সপ'জাৰ, কিমান কম সময়ৰ পৰা তেওঁ ছেক্সুৱেল এক্সপ'জাৰ হৈছে বা ল'ৰা ছোৱালী সন্তান জন্ম দিছে সেইটোৰ লগত জড়িত হৈ আছে। নেচাৰেলি এইটো কম বয়সত ইমান নহয়, বেছি বয়সতে হ'ব, 30+ এনেকুৱা ধৰণতে হ'ব, কিন্তু হলেও যিবিলাকৰ আগতীয়াকৈ বিয়া হৈছে, আগতীয়াকৈ সন্তান জন্ম হৈছে, বেছি সন্তান জন্ম হৈছে এনেকুৱা ধৰণৰ সেইবিলাকৰ সম্ভাৱনীয়তা বা যিবিলাকৰ যৌন সংক্ৰমিত অসুখ আছে বা মাল্টিপল ছেক্স বহুগামিতা আছে সেনেকুৱাবোৰৰ ক্ষেত্ৰত এইবোৰৰ সম্ভাৱনীয়তা বাঢ়িব। আৰু এটা কথা মই কৈছো, এই ক্ষেত্ৰত এটা ভাইৰাছ সংক্ৰমণৰ এটা ৰোল আছে, HPV বুলি কয়, হিউমেন পেপিলোমা ভাইৰাছ। এই ভাইৰাছটো একো ধৰণৰ কৰ্কট ৰোগৰ লগত এক্টিভলি জড়িত হৈ থাকে। এতিয়া মূলত যিকেইটা কাৰণ কলে সেই কাৰণকেইটাই জৰাই মুখৰ কৰ্কট ৰোগ হোৱাৰ সম্ভাৱনাটো বেছি নহয়। এতিয়া আমি দ্বিতীয় এবিধ জৰাইৰ ভিতৰ ভাগত একেই ধৰণৰ কৰ্কট ৰোগ হয়, সেইটোক আমি এণ্ডোমেট্ৰিয়েল কাৰ্চিনোমা বুলি কওঁ। জৰাৰ ভিতৰৰ যিটো তৰপ আছে যৰ পৰা মাহেকীয়া ৰেগুলাৰ হৈ থাকে সেই তৰপটোত হোৱা কৰ্কট ৰোগ। এই কৰ্কট ৰোগটো আকৌ প্ৰথমটোত হ'ল কি যাৰ সতি সন্ততি বেছি, ধৰক কম বয়সতে বিয়া হৈছে, বেছিকৈ সন্তান হৈছে বা বহুগামিতা এনেকুৱা ধৰণৰ ঘৰৰ লগত সম্পৰ্ক। কিন্তু জৰাৰ ভিতৰৰ যিটো লেয়াৰ কৰ্কট ৰোগ এইটো আকৌ হ'ল কি যাৰ ল'ৰা ছোৱালী অকণমান কম, লেট মেৰিজ হৈছে বা যিবিলাকৰ মধুমেহৰ অসুখ আছে, তাৰ পৰা ধৰক মেদবহুলতা এনেকুৱা ধৰণৰ সেইবোৰৰ লগত অকণমান জড়িত হৈ আছে। বা আৰু যদি কেতিয়াবা কিছুমান আনঅপোজ এষ্ট্ৰোজেন বুলি কওঁ আমি, এষ্ট্ৰোজেন নামৰ যিটো হৰমোন ছাপ্লিমেণ্টেশ্যন ট্ৰিটমেণ্ট বা এনেকুৱা ধৰণৰবিলাক যিবিলাকক কৰা হৈছে সেনেকুৱাবোৰত সেইবোৰৰ সম্ভাৱনীয়তা বেছি থাকে। আৰু কিছুমানৰ অকণমান ফেমিলি টেণ্ডেঞ্চি থাকে, পৰিয়ালৰ কাৰোবাৰ যদি হৈছে তেতিয়াহ'লে হোৱাৰ সম্ভাৱনীয়তা বেছি থাকে। জৰাৰ মুখৰ কৰ্কট ৰোগটো অলপ কম বয়সত হয় কিন্তু এইটো ভিতৰ ভাগৰ কৰ্কট ৰোগটো সাধাৰণতে সেই মাহেকীয়া ঋতুস্ৰাৱ বন্ধ হোৱাৰ, যেনেকে মেন'পজ হোৱা ওচৰ পাজৰ সময়ত এইটো হোৱাৰ সম্ভাৱনীয়তা বেছি থাকে। সেইটোৰ কাৰণেও প্ৰাৰম্ভিকভাৱে আগতীয়াকৈ কিছুমান চিম্পটম ধৰক যেনেকে সেই মাহেকীয়া মাজৰ সময়ত ইণ্টাৰমেনচুৱেল ব্লিডিং বুলি কওঁ, মাহেকীয়া যদি খুব বেছি খেলিমেলি হৈছে বা কেতিয়াবা কিছুমানৰ মাহেকীয়াতে অলপ অত্যাধিক ঋতুস্ৰাৱ হৈছে, অত্যাধিক ঋতুস্ৰাৱ হোৱা চবতে যে সেনেকুৱা হৈছে এণ্ডোমেট্ৰিয়েল কেঞ্চাৰ হৈছে সেনেকুৱা ধৰণৰ নহয়, কিন্তু তাৰ আগৰ কিছুমান ষ্টেজ থাকে যিবিলাকক আমি এণ্ডোমেট্ৰিয়েল হাইপাৰ প্লাছিয়া বুলি কওঁ, তাৰমানে হ'ব বিচাৰিছে পিছত হয়তো হ'বগৈ পাৰে, সেই সেনেকুৱা ধৰণৰ ষ্টেজত আচলতে এই বিভিন্ন ধৰণৰ লক্ষণবিলাক দেখা দিয়ে। মানে কৰ্কট ৰোগ হোৱাৰ আগৰ অৱস্থাৰ যিবিলাক লক্ষণ সেই লক্ষণবোৰৰ সময়তে ধৰিব পাৰিলে আচলতে বেছি ভাল হয়, তেতিয়া কেঞ্চাৰ হোৱাৰ আগতেই ট্ৰিটমেণ্টবিলাক উপযুক্তভাৱে দিব পৰা যায় আৰু তেনেকুৱা জটিল ৰোগলৈকে যোৱাৰ সম্ভাৱনাটো কমি যাব। হয় হয়। এতিয়া আমি আন এটি সমস্যাৰ হয় ডিম্বাশয়, আপুনি উল্লেখ কৰিছিলে ডিম্বাশয়টো কৰ্কট ৰোগ, ডিম্বাশয় কৰ্কট ৰোগ হোৱাৰ বয়সটো সেই দুটা বয়স আছে, এটা হ'ল জাষ্ট ঋতুমতী হোৱাৰ পিছত, শান্তি হোৱাৰ পিছতে এটা ধৰণৰ কৰ্কট ৰোগ হ'ব পাৰে, সেইবিলাকক আমি জাম চেল টিউমাৰ বুলি কওঁ, সেইবোৰ এটা বেলেগ ধৰণৰ টিউমাৰ সেইবিলাক। ইয়াৰ ইঞ্চিডেঞ্চটো যথেষ্ট কম, কিন্তু ইঞ্চিডেঞ্চ যিটো বেছি সেইবিলাক হ'ল ইপিথেলিয়েল চেল
কেঞ্চাৰ বুলি কোৱা হয়। ইপিথেলিয়েল চেল তাৰমানে জৰাৰ ওপৰৰ ভাগৰ যিটো দৰৱ আছে সেই দৰৱটো হোৱা পৰা হোৱা কৰ্কট ৰোগ। এই কৰ্কট ৰোগৰ সম্ভাৱনীয়টো সাধাৰণতে আপোনাৰ আমাৰ মেনোপজ বা ঋতু বন্ধ হোৱাৰ সময়ৰ যিটো সেইটো সময়ত বা তাৰ পিছৰ বয়সত হয়। এইটোৰ ক্ষেত্ৰত কথাটো হ'ল কি, যিহেতু ডিম্বাশয়টো পেটৰ ভিতৰত থাকে, গতিকে এইটো বহুত সময়ত গম পাবলৈ অসুবিধা হয়। যেনেকে ধৰক জৰাৰ মুখৰ কৰ্কট ৰোগ বা ইভিন জৰাৰ ভিতৰৰ কৰ্কট ৰোগ আমি অকণমান আগতীয়াকৈ ধৰা পাৰি ল'বলৈ বহুত সুবিধা আছে। মুখৰ ক্ষেত্ৰতো পোনপটীয়াভাৱে সাধাৰণতে দেখা পায়, পোনপটীয়াভাৱে ডাইৰেক্টলি চাব পাৰি এইটো, বিশেষকৈ জৰা আৰু মুখৰ এইটো, আৰু স্ক্ৰিনিং কৰিবলৈ সুবিধা। কিন্তু পেটৰ ভিতৰত থাকে ডিম্বাশয়টো, এইটো ক্ষেত্ৰত অকণমান অসুবিধা এটা আছে স্ক্ৰিনিঙৰ ক্ষেত্ৰত। বহুত সময়ত গমেই নাপায় যে কিবা এটা হৈ আছে, সেইকাৰণে সেই কেতিয়াবা আমি ধৰক কিবা কাৰণে আল্ট্ৰাচাউণ্ড কৰিছো বা কিবা কৰিছো, সেনেকুৱাবোৰ ক্ষেত্ৰতহে খুব আৰ্লি ষ্টেজতে কেতিয়াবা ধৰা পৰে। নহ'লে এনেকুৱা হয় যে অলৰেডি অসুখটো যথেষ্ট আগবাঢ়ি গ'ল, তেনেকুৱা সময়তহে ধৰা পৰে। সেইকাৰণে ইয়াতো আকৌ এটা বস্তু জড়িত হৈ আছে, এইবিলাকতো অকণমান ফেমিলি টেণ্ডেঞ্চি থাকে। কিছুমান পৰিয়ালত যাতে আগতে যদি কাৰোবাৰ এনেকুৱা জ্বৰ ডিম্বাশয় কৰ্কট ৰোগ হৈছে, তেওঁলোকৰ হোৱাৰ সম্ভাৱনীয়তা অকণমান বেছি থাকিব। গতিকে তেওঁলোকে ৰেগুলাৰ এটা বয়সৰ পিছত অকণমান আল্ট্ৰাচাউণ্ড, বিশেষকৈ ডপলাৰ আল্ট্ৰাচাউণ্ড কৰি পেলাই অকণমান স্ক্ৰিনিং কৰি থাকিলে তেওঁলোকৰ অকণমান লাভৱান হ'ব। অৰ্থাৎ কেঞ্চাৰটো হোৱাৰ আগতে খুব প্ৰাৰম্ভিক অৱস্থাতে বা নোহোৱাকৈ ৰাখিব পাৰে, তেনেকুৱা ধৰণৰ সেইটো অৱস্থাতে হয়তো কথাটো গম পাৰিব। আচলতে আমাৰ সমাজত এতিয়া যিসকল ব্যক্তি 40-50ৰ ভিতৰত আছে, তেওঁলোকৰ আগৰ যিটো জেনেৰেশ্যন হয় সেইটোৰ ক্ষেত্ৰত বহুত ক্ষেত্ৰত চিকিৎসা কি হৈছিল বা কি কাৰণে মৃত্যুমুখত পৰিলে নাজানিব পাৰে। কিন্তু আজিৰ যিসকল ব্যক্তি তেখেতসকলে হয়তো ধৰা পেলাব যে তেওঁৰ পূৰ্বৰ মাক বা তেওঁৰ পৰিয়ালৰ কোনোবা এজন এনেকুৱা এটা ৰোগত মৃত্যু হৈছিল, সেইবোৰ কথাৰ প্ৰতি সজাগতা আহিছে আৰু সেইবোৰ ধৰা পেলোৱাৰ সম্ভাৱনাটো বাঢ়ি যায়। কিছু ক্ষেত্ৰত মানুহ বেছিও সজাগ হৈছে, বেছি সজাগ মানে এনেকুৱা ধৰণৰ হয় যে বেছি সজাগ হোৱা কথাটো বেছি কৰিলে আপোনালোকে বিপদত পৰে বুলিও শুনো। সেইখিনি কথাও অকণমান শ্ৰোতাক জনাইছো। দুটা ধৰণৰ কথা আছে কিছুমান, বিশেষকে আপুনি যিটো কথা কৈছিলে যিহেতু জননেন্দ্ৰীয় কথা, আমাৰ ভাৰতীয় পৰিৱেশত কি হয় এইবোৰ কথা বৰ খোলাখুলিকে মানুহে নাপাতে। আৰু কিবা অসুখ হলে এতিয়াও যিবিলাক ধৰক 50-60-70 বছৰৰ যিবিলাক মহিলা আছে, তেওঁলোকে কিবা অসুখ বিসুখ হলে সেই কথাটো সাধাৰণতে লুকুৱাই ৰাখে। লুকুৱাই ৰাখি মেলি পিছত বৰ ডাঙৰ কিবা এটা হবগৈ, বহুত এডভান্স ষ্টেজলৈ গুচি যাব, তেতিয়াহে উপায় নাপাই পেলাই তেওঁলোকে ঘৰৰ মানুহক কয়, সেই কথাটোও বেয়া। সেইটো সেনেকুৱা কাৰণে কিছুমান কৰ্কট ৰোগ আপুনি জৰাৰ মুখৰে কওক বা স্তন কৰ্কট ৰোগে বহুত পিছতীয়াকৈহে ধৰা পৰেগৈ, যেতিয়া আৰু ট্ৰিটমেণ্ট কৰিলে বৰ বিশেষ নাথাকে। সেইটো হ'ল এটা গ্ৰুপ। আৰু আজিকালি কিছুমানে ইণ্টাৰনেট চাই বা ধৰক আৰু তাৰ পৰা জানি পেলাই এনেকুৱা ধৰণৰ হৈছে যে কি অকণমান কিবা এটা হলে ভয়তে কিবা ধুপনি নোহোৱা হয়, সেনেকুৱাও আছে। কিন্তু এতিয়া বিশেষকৈ ব্ৰেষ্ট কেঞ্চাৰলৈ এৱাৰনেছটো মানুহৰ মাজত বাঢ়িছে, বিশেষকৈ নতুন জেনেৰেশ্যনৰ। এই যে আগতীয়াকৈ কিছুমান ব্যক্তিয়ে ইণ্টাৰনেট বা অন্য কিতাপ পত্ৰৰ পৰা জানে, তাৰ পৰা অপকাৰো নিশ্চয় হয়, বেছিকে যিহেতু জানে বা বেছি চিন্তাত পৰে, সেইটোও নিশ্চয় এটা সমস্যাৰ সৃষ্টি কৰে। সেইটো অকণমান সমস্যা, বুজাবলৈ দিগদাৰী হয় তেওঁলোকক। এতিয়া আমি যিটো নেক্সট কথা পাতিম পিছৰ ধৰক স্তনৰ কেঞ্চাৰৰ কথা, স্তন কেঞ্চাৰৰ ক্ষেত্ৰত আমি দেখিছো কিছুমানৰ সেই ধৰক ব্ৰেষ্টৰ সৰু লাম্প এটা হ'ল কিবা এটা, বা ব্ৰেষ্টৰ পেইন হৈছে অকণমান, বা কিবা বাচ্চা ডাঙৰ হৈছে এতিয়ালৈ হয়তো 3 বছৰ 3.5 বছৰ হৈছে, কিন্তু ৰাতি মাজে মাজে অকণমান খায়, এই কেতিয়াবা তাৰপৰা গাখীৰ বা সেনেকুৱা ডিচাৰ্জ ওলাই থাকে, কয় যে মোৰ এনেকুৱা এনেকুৱা ভয় লাগিছে যে কেঞ্চাৰ হৈ যাব নেকি। সেনেকুৱা নহয়, সকলো ক্ষেত্ৰতে এৱাৰ হোৱাটো ভাল, তেওঁলোকে জানিব বিচাৰিছে, কথাটো লৈ অধ্যয়ন কৰিছে, জানিছে, এইটো খুব ভাল কথা, কিন্তু খুব ভাল কথা। কিন্তু কথাটো হ'ল কি, সেইটোৰ বিজ্ঞানসন্মতভাৱে সেই কথাটোত আগবাঢ়িব লাগে, আৰু কিবা সন্দেহ থাকিলে উপযুক্ত চিকিৎসকৰ ওচৰত তেওঁলোকে কথাখিনি লৈ পেলাই পৰামৰ্শ কৰি ল'ব লাগে যে এনে সেইটো কিবা এটা ব্ৰেষ্টত লাম্প এটা হ'লে যে সেইটো কেঞ্চাৰ হ'লে, সেনেকুৱা নহয়, এটা অকণমান ঘা লাগিলে কৰ্কট ৰোগ হ'ব পাৰে, তেনেকুৱা নহ'ব পাৰে। এটা হ'ল কমনেষ্ট হ'ল যেনে এটা ফাইব্ৰোএডিনোমা বুলি কওঁ আমি, সেইটো গাভৰু ছোৱালীও হ'ব পাৰে, ধৰক অবিবাহিত হ'ব পাৰে, 16 বছৰ 20 বছৰ 22 বছৰ ছোৱালী সেনেকুৱা হ'ব পাৰে। কিন্তু সেইবিলাকো আজিকালি কেতিয়াবা ভয় খাই কয় যে ছাৰ মোৰ এইটো এনেকুৱা এনেকুৱা খুব ভয় লাগিছে, কি কৰো কি কথা এনেকুৱা ধৰণৰ, সেইটো ভালে কথা। কিন্তু সেইবিলাকে সকলোখিনিয়ে কেঞ্চাৰ নহয়, কেঞ্চাৰৰ সম্পৰ্কৰ কথাখিনি জানি লৈ বা যদি নিজে জানিবলৈ অসুবিধা হৈছে কিবা আছে, চিকিৎসকৰ পৰামৰ্শ মতে সেইখনতে কথাখিনি জানি ল'লে সেইটো ভাল হয়। এতিয়া আমি সুধিব বিচাৰিছো, আমি স্তনৰ কৰ্কট ৰোগৰ কথা পাতি আছিলো গীতটোৰ আগতে, সেইখিনি কথা পাতি আছিলো, গতিকে স্তনৰ কৰ্কট ৰোগৰ ক্ষেত্ৰত আমি জননেন্দ্ৰিয়ৰ এটা অংশ বুলি আপুনি উল্লেখ কৰিছিলে, কি কি কাৰণত বা
কেনেধৰণেৰে কৰ্কট ৰোগ ধৰা পেলাব পাৰি আৰু অতি সহজে ধৰা পেলাব পাৰি বুলি চিকিৎসকসকলে মত পোষণ কৰে আৰু আমি দেখিবলৈও পাইছো। গতিকে কেনেধৰণেৰে আগতীয়াকৈ জানিব পাৰিব স্তনৰ কৰ্কট ৰোগৰ ক্ষেত্ৰত? স্তনৰ কৰ্কট ৰোগৰ ক্ষেত্ৰত আটাইতকৈ দৰকাৰী কথাটো হ'ল কি, ছেল্ফ এক্সামিনেশ্যন অফ ব্ৰেষ্ট বুলি যিটো কোৱা হয়, এইটো সম্পৰ্কত আপোনালোকে ইণ্টাৰনেট বা ক'ৰবাত চালে নিজেও পাব। সেইটো আটাইতকৈ দৰকাৰী। ৰেগুলাৰ বিশ বছৰৰ পিছৰ ছোৱালী এজনীয়ে ৰেগুলাৰ তেওঁ স্তন দুটা মাজে সময়ে পিৰিয়ডিক বেচিছত সেইটো পৰীক্ষা কৰি থাকিব লাগে। কিবা সন্দেহ হৈছে, ক'ৰবাত কিবা গুটি উঠিছে বা ধৰক, আৰু এটা আছে অকল ব্ৰেষ্টে নহয়, এই এক্সিলাৰী টেইল বুলি কওঁ, তাৰমানে সেই কাঠলতি তলৰ তাতো যদি কিবা গুটি চুটি উঠিছে বা কিবা অসুবিধা পাইছে, সেইখিনিলৈকে চাব লাগে। ৰেগুলাৰ যিটো ছেল্ফ এক্সামিনেশ্যন, নিজে কৰা ব্ৰেষ্টৰ পৰীক্ষা, স্তনৰ পৰীক্ষা, যদি কিবা তেওঁ সন্দেহ হৈছে তেতিয়াহ'লে সেইমতে চিকিৎসকৰ পৰামৰ্শ ল'ব লাগে, নাম্বাৰ ওৱান। দ্বিতীয় কথাটো হ'ল কি, ভাৰতবৰ্ষতো এটা বস্তু স্ক্ৰীনিং আৰম্ভ হৈছে, সেইটো হ'ল NCD স্ক্ৰীনিং বুলি কয়, নন কমিউনিকেবল ডিজিজৰ স্ক্ৰীনিং। নন কমিউনিকেবল ডিজিজৰ স্ক্ৰীনিঙৰ আণ্ডাৰত এই বস্তুকেইটা স্ক্ৰীনিং কৰা হয়, জ্বৰামুখৰ কৰ্কট ৰোগ, তাৰপিছতে আৰু ব্ৰেষ্ট কেঞ্চাৰ, আৰু লগত ধৰক প্ৰেচাৰ হেন তেনেবোৰ কৰে, কিন্তু কেঞ্চাৰৰ ভিতৰত দুটা কেঞ্চাৰ সেইটো স্ক্ৰীনিং কৰা হয়। গতিকে তেওঁলোকে সেই ধৰণৰ সুবিধা ল'ব পাৰে, বা প্ৰাইভেট ছেক্টৰত কাৰোবাক যদি নিজে ব্যক্তিগতভাৱে দেখুৱাব বিচাৰিছে সেইমতে ডক্টৰক পৰীক্ষা কৰোৱা। এতিয়া স্তনৰ কৰ্কট ৰোগটো সকলোৰে ক্ষেত্ৰত নহয়, গতিকে কি কাৰণে স্তনৰ কৰ্কট ৰোগ হ'ব পাৰে? স্তনৰ কৰ্কট ৰোগ হোৱাৰ কিছুমানৰ ক্ষেত্ৰত বহুত সময়ত কাৰণটো জনা নাযায়, কিন্তু আজিকালি স্তনৰ কৰ্কট ৰোগ হোৱাৰ ইনচিডেণ্ট অকণমান বাঢ়িছে কেইটামান কথাৰ কাৰণে, যিটো মডাৰ্ণ লাইফ ষ্টাইল বুলি কোৱা হয়। মডাৰ্ণ লাইফ ষ্টাইলত কি হৈছে, আজিকালি ধৰক বিবাহ দেৰিকৈ হ'ব, প্ৰথম সন্তানটো দেৰিকৈ হ'ব, সন্তান কমকৈ হ'ব, তাৰপিছতে ধৰক আৰু মেদবহুলতা, মানুহে ফিজিকেল এক্সাৰচাইজ এইবিলাক বস্তু কমি গৈছে, সেনেকুৱাবোৰ কথাৰ কাৰণে সেইটো এটা কাৰণ হ'ব পাৰে। আৰু ছেকেণ্ড হ'ল কি, এষ্ট্ৰজেন এক্সপ'জাৰ বুলি কওঁ, বেছি এষ্ট্ৰজেন এক্সপ'জাৰ এইবোৰ ক্ষেত্ৰতো হয়, যিবিলাকৰ দেৰিকৈ বিয়া হৈছে, দেৰিকৈ সন্তান হৈছে, কম সন্তান হৈছে, এনেকুৱা ধৰণৰ সেইবোৰতো হ'ব। ছেকেণ্ড হ'ল কি, কেতিয়াবা আমি কিছুমান ক্ষেত্ৰত এষ্ট্ৰজেন ছাপ্লিমেণ্টেশ্যন কৰা বুলি কওঁ, বাহিৰৰ পৰা এষ্ট্ৰজেন নামৰ হৰম'নটো দিব লগা হয়, সেনেকুৱাবোৰ ক্ষেত্ৰত হ'ব পাৰে। কিছুমানৰ আকৌ ফেমিলি টেণ্ডেঞ্চি থাকে, এতিয়া ধৰক যদি মাকৰ ফাৰ্ষ্ট ডিগ্ৰী ৰিলেটিভ যিবোৰ কওঁ, মাকৰ বায়েকৰ এনেকুৱা ধৰণৰ বিলাকৰ যদি হৈছে, তেতিয়াহ'লে এই বাকী তেওঁৰ জীয়েকৰ বা ফাৰ্ষ্ট ডিগ্ৰী ৰিলেটিভত হোৱাৰ চান্সটো বেছি থাকে। ডিষ্টেণ্ট ৰিলেটিভতো থাকিব, কিন্তু ফাৰ্ষ্ট ডিগ্ৰী ৰিলেটিভত সেইটো চান্স বেছি থাকিব। এই ক্ষেত্ৰত আজিকালি দুটা কথা কোৱা হয়, এটা BRCA1 ব্ৰেষ্ট কাৰ্চিনোমা এণ্টিজেন 1 আৰু দুই নম্বৰ BRCA2, সেইটো সেই কাৰোবাৰ যদি কেঞ্চাৰ হৈছে ফেমিলি, তেওঁ যদি সেইটো ডিটেক্ট হৈছে তেতিয়াহ'লে আকৌ তেওঁ ফেমিলি তেওঁ ছোৱালী বা ভনীয়েকৰ সেইটো হোৱাৰ চান্স অলপমান, ব্ৰেষ্ট কেঞ্চাৰৰ চান্স অলপমান থাকিব। এনেকুৱা ধৰণৰ কথা আছে, আৰু কিছুমানৰ ক্ষেত্ৰত বহুত সময়ত একজেক্টলি কাৰণটো জনা নাযায়, কিন্তু ইম্পৰ্টেণ্ট কথা কৰা উচিত, যিসকলৰ পৰিয়ালত কেতিয়াবা হৈছিলে তেওঁলোকে নিশ্চয় আগতীয়াকৈ কিবা ব্যৱস্থা এটা ল'ব পাৰিব। হয়, তেওঁলোকৰ ৰেগুলাৰ বিশ বছৰ হোৱাৰ লগে লগে তেওঁলোকে ৰেগুলাৰ ব্ৰেষ্টৰ পৰীক্ষা চিকিৎসকৰ ওচৰত কৰোৱা উচিত, নাম্বাৰ ওৱান। নাম্বাৰ টু, মেমোগ্ৰাফি বুলি স্ক্ৰীনিঙৰ প্ৰচিডিউৰ আছে, মেমোগ্ৰাফি কৰোৱাব পাৰে, আৰু ছেকেণ্ড আল্ট্ৰাছ'ন'গ্ৰাফি কৰোৱাব পাৰে, আৰু 40 বছৰৰ পিছৰ পৰা বছৰি মেমোগ্ৰাফি আৰু ইয়াৰলি বেচিছত ৰেগুলাৰ ইয়াৰলি ব্ৰেষ্ট এক্সামিনেশ্যন চিকিৎসকৰ দ্বাৰা, আৰু প্ৰয়োজন হ'লে আল্ট্ৰাছ'ন'গ্ৰাফি, আৰু যদি তাতকৈ কিবা সন্দেহ থাকে তেতিয়াহ'লে আৰু তাতকৈ ডিটেকশ্যন আৰু নেক্সট ষ্টেপ কিছুমান আছে, জৰাইমুখৰ খুব সহজতে চিনাক্তকৰণ কৰিব। আচ্ছা, এই ক্ষেত্ৰত মই আৰু এটা কথা কৈ থোৱা উচিত, জৰাইমুখৰ কৰ্কট ৰোগৰ চিনাক্তকৰণৰ কাৰণে যিটো আমি পেপস্মিয়াৰ বুলি কওঁ, সেইটোতো আমি চিকিৎসকে কৰিব লাগিব, কিন্ততু কেঞ্চাৰ ডাউন ষ্টেজিং বুলি পেলাই WHO এটা ছিষ্টেম এটা উলিয়াইছে, যিবিলাক উন্নয়নশীল দেশবিলাকৰ কাৰণে, সেইবিলাকৰ কম পইচাতে হেৰি হয়। এই ক্ষেত্ৰত কি হয়, নাৰ্ছ বা পেৰামেডিকেল ৱৰ্কাৰ কোনোবাই এই জৰাইমুখখন চাব, চাই পেলাই তেওঁলোকে চাব যে এইটো কিবা নৰ্মেল কোনটো আৰু কোনটো এবনৰ্মেল, সেইখিনি চাই লৈ পেলাই যদি কিবা সন্দেহ হয় তাতে এটা আয়োডিন লগাই পেলাই আকৌ চাব পাৰে, চাই মেলি যদি সন্দেহ হয় তেতিয়াহ'লে সেইটো চিকিৎসকৰ ওচৰলৈ, ৰঙৰ পৰিৱৰ্তন যদি ঘটিছে চিকিৎসকৰ ওচৰলৈ পঠিয়াই দিয়ে। তেনেকে ইন ডেট ৱে আচলতে কি হয়, সেই গোটেই পপুলেশ্যনটো স্ক্ৰীন কৰি পেলাই চাই যিখিনি সন্দেহজনক কেছ সেইখিনি চিকিৎসকৰ ওচৰলৈ পঠিয়াই পেলাই তেওঁলোকে চাব পাৰে। বেছি কেঞ্চাৰৰ ক্ষেত্ৰত চালে তাৰে হয়তো 10 জনৰ আৰু বাকী সেই 90 জন মানুহ কিন্তু আগবাঢ়ি অহাৰ কাৰণে তেওঁলোকৰ মানসিক যিটো এটা চাপ থাকে সেই চাপৰ পৰা আঁতৰত থাকিব পাৰিব, নহয় জানো? গতিকে সেইটো এটা সুবিধা। ব্ৰেষ্ট কেঞ্চাৰৰ ক্ষেত্ৰতো হৈছে, ব্ৰেষ্ট কেঞ্চাৰৰ ক্ষেত্ৰতো তেওঁলোকে চাই সেইটো। স্ক্ৰীনিঙৰ সুবিধাটো হ'ল কি, মই এইখিনিতে কৈ থৈছো, স্ক্ৰীনিং কৰাৰ কাৰণে মই দুইটা কেঞ্চাৰৰ ক্ষেত্ৰতে ক'ম, এটা হ'ল জৰাৰমুখৰ কৰ্কট ৰোগ স্ক্ৰীনিঙৰ সুবিধাটো লোৱাৰ কাৰণে উন্নত দেশবিলাকত 80% এইটো কমি গ'ল, আৰু WHO এইটো এটা কেঞ্চাৰ যিটোক ডিক্লেয়াৰ কৰিছে প্ৰিভেণ্টেবল কেঞ্চাৰ,
আমি আৰম্ভণিতে সেইকাৰণে কৈছিলো আৰু ইয়াৰ কাৰণে ইভিন চি এছ আৰ ভিক্সৰ কাৰণে আজিকালি ভেকচিনো ওলাইছে বাৰ বছৰৰ পৰা ওঠৰ বছৰ আৰু নহলে ইফালে ষোল্ল বছৰ পৰা পঁচিছ বছৰ বিবাহিত মহিলাসকলক আমি ভেকচিন দিব পাৰো সেইটো আৰু ছেকেণ্ড হল কি আমি স্ক্ৰিনিং কৰি খুব আৰ্লি ষ্টেজতে বা কেঞ্চাৰ হোৱাৰ আগৰ ষ্টেজত ধৰা পেলাই সেইমতে চিকিৎসা কৰিব পাৰো সেইটো কৰাৰ কাৰণে 80% কমি গৈছে এক নম্বৰ দুই নম্বৰ ইয়াৰ মৰ্টেলিটি যিটো কেঞ্চাৰৰ কাৰণে যিটো মৃত্যুৰ হাৰ সেইটো কমি গৈছে আৰু লগে লগে অৰ্থনৈতিক যিটো এটা সেইটো কমি গৈছে নেচাৰেলি ঠিক তেনেকে চি এ বেষ্টৰ ক্ষেত্ৰতো চি এ বেষ্টৰ ক্ষেত্ৰতো আমেৰিকাৰ পৰা আৰম্ভ কৰি উন্নত দেশবিলাক ইভিন ভাৰতবৰ্ষতো এটা বস্তু দেখা গৈছে যে আজিকালি স্তনৰ কৰ্কট ৰোগৰ ডিটেকচনটো বেছি হৈছে সেইটো ঠিক কথাটো আৰু ছেকেণ্ড হয়তো স্তনৰ কৰ্কট ৰোগৰ মাত্ৰাটো অলপ বাঢ়িছে লাইফ ষ্টাইল পৰিৱৰ্তনৰ কাৰণে কিন্তু এটা কথা ঠিক আকৌ সোনকালে ধৰা পৰিছে চিকিৎসাটো ভাল হৈছে আৰু মৰ্টেলিটি যিটো মৃত্যুৰ হাৰটো অকণমান কমিছে ডক্টৰ ৰাজখোৱা আমি থুৰতে বুলি কব লাগিব এটা বিশাল বিষয় নহয় জানো থুৰতে কেইবাটাও কথা সামৰি ললো আমি আশা ৰাখিছো যে যিসকল শ্ৰোতাই এই অনুষ্ঠানটো শুনিছে তেখেতসকল নিশ্চয় উপকৃত হৈছে আৰু এই দুৰাৰোগ্য কৰ্কট ৰোগ প্ৰতিৰোধৰ ক্ষেত্ৰত সহায় কৰিব পাৰিছে এক নম্বৰতে তেখেতসকলে নিজে জানি ল'ব লাগে অসুখটো সম্পৰ্কত সম্পূৰ্ণ তাৰ ভাল চিকিৎসা কৰিব পাৰি কৰি পেলাই তেওঁলোকে এটা ভাল জীৱন যাপন কৰিব পাৰে আৰু তাৰ যিটো মৃত্যুৰ হাৰ বহুতখিনি কমি জনসাধাৰণৰ সজাগতাটো আটাইতকৈ দৰকাৰী ডক্টৰ ৰাজখোৱা আপোনাক ধন্যবাদ থাকিল নমস্কাৰ ধন্যবাদ সেয়া আছিল স্ত্ৰীৰোগ বিশেষজ্ঞ ডাঃ নিখিল ৰঞ্জন ৰাজখোৱা তেখেতৰ সৈতে আলোচনা কৰা বিষয়টি আছিল জননেন্দ্ৰিয় কৰ্কট ৰোগ স্বাস্থ্য সম্পৰ্কীয় অনুষ্ঠান নিদান শুনিলে প্ৰযোজনা কৰিলে সঞ্জয় গোস্বামীয়ে।